এই নন্দ যশোদা ফল মূল আনিছে পুত্ৰ জন্ম হ'ল গৃহ কলো আনিছে আপেলো আনিছে বিশ্বাস এটো খোৱাও নাপালো ভাগ ম'হৰ দৈ আনিছে গৰু দৈ আনিছে মই বোলো মাতি অকমান দিয়াচোন দুই চৰ লগালে গাল উপায় নাই আপোনালোকে হাঁহি ফুৰ্তি কৈছে মোৰ কি হৈছে তেনেকে চিঞৰি নিদিব ৰাজ্যবাসী হ'লে তেনেকে নিশ্চয় আহিব মইতো খাবলৈ পোৱা নাই মই নিজৰ দুটা নিজেই কৈছো মহাৰাণীৰ কাৰণে মই কি কৈছো আপোনালোকে জানে এদিন পুৱতি নিশা ৰাতি পুৱাই নাই মহাৰাণীয়ে মহাৰাজক কৈছে মোক কুঁহিয়াৰ খাবলৈ মন গৈছে প্ৰভাতী মানুহ কুঁহিয়াৰ খাবলৈ মন গৈছে নন্দ মহাৰাজা কৈছে ৰান্ধন যা কুঁহিয়াৰ 2 পাপমান লৈ আহ মই বোলো এই খাব কি কৰিম এই ৰাতিখন মই কুঁহিয়াৰ মই ক'ত আনিম কচোন দুখন পথাৰ পাৰ হৈ কুঁহিয়াৰ বাৰী আছে তালৈ মই কেনেকৈ যাওঁ এই ৰাতিখন কৈছে নাজানো নহয় তোৰ সিয়চত যাব বোলো কথা সেইকাৰণে নেকি জীৱনটো হাততে লৈ ৰাতি মই মনে মনে ওলাইছো কিবা ওলাব নেকি কিবা খাব নেকি মহাৰাণী কাৰণে কুঁহিয়াৰ বিচাৰি ভগৱানকে মাতিছো কি কৰোঁ তেনেতো ভগৱানে মোক উপস্থিত বুদ্ধি দিছে গৈ পেলাই দেখিছো সন্মুখতে জাতি বাঁহ জোপাৰ মাজতে দেখিলো কোমল জাতি বাঁহ এটা গুৰি চাইডৰ পৰা জোপা এনেকে কাটি মহাৰাণীক দিছো হাই অ কুঁহিয়াৰ বুলি কি চুবাইছে অ শুনিছো বোলো মহাৰাণী কালি ৰাতি কুঁহিয়াৰ খাই কেনে পালে কৈছে কি কুঁহিয়াৰ খালে গোটেই দাঁতৰ আলু ফালি পেলালে অ মই বোলো খা মোকো যেনেকে দিছে মই তেনেকে দিয়া মানুহ কিন্তু আপোনালোকে কয়া কৈ নিদিব দেই মোক সৰ্বনাশ কৰিব কৈ নিদিব এইবিলাক মই কৈছো মই যে মই মহাৰাণী কিবা খাবলৈ দিয়াচোন তই বোলে খাই থাকোনে মোৰ পেট নাই মোৰ কি খাবলৈ মন নাযায় আপোনালোকে কওক মই বোলো মহাৰাণীক ভৰসা কৰি লাভ নাই নিজে গলো দেখিছো দুৱাৰ কাষত আগলতি কলপাতত কিবা ক'ত কোৱা মই বোলো মই এতিয়া সোধা মানুহ নহয় দে মই খাই দিম বেয়া দৰ্জাৰ চোতাত বহি খাই আছো নন্দ মহাৰাজে কৈছে তই এয়া মুখত কি কৰিছ বোলো ভোক লাগিছে খাইছো কৈছে মূৰ্খ এয়া মেকুৰীলে খোৱা পাতত খালো নে সেইসোপা মই মেকুৰীয়ে খোৱা সোপা খালো নে সেইসোপাটো বোলে আকৌ উলিয়াই থৈ আহিছো বাহিৰত তাৰপিছত আহি বোলে আকৌ ভোক লাগিছে বোলো নাই আকৌ মই নিজৰ দুটা নিজে কৰিম গৈ পেলাই দেখিছো একেবাৰে আপোনাৰ কোমল চাউল থৈ দিছে কোনোবাই বোলো নাই কোমল চাউলে খাম মই খালি গুড় অকণ আৰু দৈ অকণ পালেই সেই বুলি চুকেও কোঠালিয়ে ঘূৰি ফুৰিছো কোঠালিয়ে ঘূৰি ফুৰিছো ক'ত যাবি দুৱাৰ কাষতো দেখিবি এই মলা দৈ মই বোলে এবাৰ কাকো সোধা ধুনীয়াকৈ আনিছো চুক এটাত বহিছো কোমল চাউলত গোটেই মলাটো বাকী গুড় মিলাই খাইছো এগহাহে খালো হে গোটেই মুখ শেষ কৰি পেলা সেইসোপা দৈ নাছিল চব চুৰ নাছিল তাৰপিছত মানুহ এনেকে শান্তিয়ে জীয়াই থাকিব পাৰে আপোনালোকে আহি শুনিব নহয় আপোনালোকে কৈ নিদিব মই পিছত কম আৰু